Hello everyone, আমাৰ চেনেলৰ অন্য এটা ইম্পৰ্টেন্ট ভিডিঅ'লৈ সকলোকে স্বাগতম জনাইছো। আমাৰ চেনেলত চলি থকা অসমৰ জিলাসমূহৰ সিৰিজটোৰ আজি পঞ্চমখন জিলা হ'ল যোৰহাট জিলা। এই সিৰিজটোৰ আগৰ ভিডিঅ'সমূহ যদি চোৱা নাই ডেসক্ৰিপচন বক্সত লিংক দিয়া আছে, চাই ল'ব পাৰিব। আৰু এতিয়া আহিছো মেইন ভিডিঅ'টোৰ মাজলৈ। যোৰহাট জিলা দুখন বজাৰ বা হাট মিলি গঠিত হৈছিল। এখন হ'ল মাছৰ হাট আৰু আনখন হৈছে চকীহাট। এই দুয়োখন বজাৰ ভোগদৈ নদীৰ পাৰত অৱস্থিত। পিছত দুয়োখন হাট লগ লাগি যোৰহাট নামটোৰ সৃষ্টি হৈছিল। যোৰহাট জিলা আনুষ্ঠানিকভাৱে 1983 চনৰ 1 জুলাইত গঠন কৰা হয়। আহোম সাম্ৰাজ্যৰ শেষৰখন ৰাজধানী হ'ল যোৰহাট জিলা। 1794 চনত আহোম স্বৰ্গদেউ গৌৰীনাথ সিংহই যোৰহাটলৈ নিজৰ ৰাজধানী স্থানান্তৰ কৰিছিল। যোৰহাটক বিশ্বৰ চাহৰ চহৰ অৰ্থাৎ টি চিটি অফ দ্য ৱৰ্ল্ড বুলি কোৱা হয়। অসম কৃষি বিশ্ববিদ্যালয়, আসাম এগ্ৰিকালচাৰেল ইউনিভাৰ্চিটি উত্তৰ পূব ভাৰতৰ ভিতৰত প্ৰথম কৃষি বিশ্ববিদ্যালয় 1969 চনৰ 1 এপ্ৰিলত এই মহাবিদ্যালয় প্ৰতিষ্ঠা কৰা হৈছিল আৰু এইখনো যোৰহাট জিলাতেই অৱস্থিত। যোৰহাট অভিযান্ত্ৰিক মহাবিদ্যালয়, যোৰহাট ইঞ্জিনিয়াৰিং কলেজ যাক JEC বুলি কোৱা হয়, আৰু এই মহাবিদ্যালয়খনো 1960 চনৰ 10 অক্টোবৰত যোৰহাটৰ গড়মূৰ অঞ্চলত প্ৰতিষ্ঠা কৰা হৈছিল। বিশ্বৰ সৰ্ববৃহৎ নদীদ্বীপ মাজুলীলৈ যাবলৈ যোৰহাটৰ নিমাতী ঘাটৰ পৰাই ফেৰী চলাচল কৰা দেখা যায়। যোৰহাটতে অৱস্থিত ঢেকীয়াখোৱা বৰনামঘৰ। যোৰহাট জিলাৰ টিয়কত অসমৰ বৈষ্ণৱ ধৰ্ম আৰু সংস্কৃতিৰ এক অন্যতম গুৰুত্বপূৰ্ণ কেন্দ্ৰ ঢেকীয়াখোৱা নামঘৰ অৱস্থিত। এই নামঘৰটোৰ আটাইতকৈ ডাঙৰ বৈশিষ্ট্য হৈছে ইয়াতে সদায় জ্বলি থকা অক্ষয় বন্তি গছি, আৰু এই গছি বন্তিৰ বাবে এই নামঘৰভাৱে এছিয়া বুক অফ ৰেকৰ্ডতো স্থান লাভ কৰিবলৈ সক্ষম হৈছে। হুলুঙাপাৰা গিবন অভয়াৰণ্য। এই অভয়াৰণ্য যোৰহাটৰ মৰিয়নি নামৰ ঠাইত অৱস্থিত। এই অভয়াৰণ্য হুলুং আৰু গিবন অৰ্থাৎ হলৌ বান্দৰৰ বাবে বিখ্যাত। এই অভয়াৰণ্য এখন চিৰসেউজীয়া বৰ্ষাৰণ্য। যোৰহাট জিমখানা ক্লাব 1876 চনত স্থাপিত হোৱা এইটো অতি পুৰণি ক্লাব। ডি স্লিমনৰ উদ্যোগত এই ক্লাব অনুষ্ঠিত হৈছিল। যোৰহাট জিমখানা ক্লাবৰ আটাইতকৈ ডাঙৰ আকৰ্ষণ হ'ল ঘোঁৰা দৌৰৰ মৈদান। লাচিত বৰফুকন মৈদাম। যোৰহাট হোলোঙা পথাৰত আহোমৰ সেনাপতি লাচিত বৰফুকনৰ স্মৃতিসৌধ অৱস্থিত। স্বৰ্গদেউ উদয়াদত্ত সিংহই 1671 চনৰ শৰাইঘাটৰ যুদ্ধত মোগলক পৰাস্ত কৰাৰ পিছত তেওঁৰ সন্মানৰ অৰ্থে এই মৈদামটো নিৰ্মাণ কৰাইছিল। লাচিত বৰফুকনৰ 400 বছৰীয়া জন্ম জয়ন্তীৰ বাবে অসম চৰকাৰে লাচিত বৰফুকনৰ প্ৰতি শ্ৰদ্ধা জনাই এক বিশেষ এপত বিশ্বৰ বিভিন্ন প্ৰান্তৰ পৰা 42 লাখতকৈ অধিক হাতে লিখা ৰচনা আপলোড কৰা হৈছিল, যিটো এটা গ্ৰীনিজ ৱৰ্ল্ড ৰেকৰ্ড হিচাপে পৰিগণিত হৈছিল। 1858ৰ 26 ফেব্ৰুৱাৰীত যোৰহাটতে মণিৰাম দেৱান আৰু পিয়লি বৰুৱাক ফাঁচি দিয়া হৈছিল। যোৰহাট জিলাত 5টা বিধানসভাৰ সমষ্টি আছে। এটা হৈছে দেৰগাঁও, যোৰহাট, তিতাবৰ, মৰিয়নি আৰু টিয়ক। বৰভেটি থান। যোৰহাটৰ মালৌ পথাৰত অৱস্থিত এক গুৰুত্বপূৰ্ণ ধৰ্মীয় স্থান হৈছে বৰভেটি থান। 1768 চনত মোৱামৰীয়া বিদ্ৰোহৰ সময়ত মায়ামৰা মহন্তদেৱৰ নেতৃত্বত তেওঁৰ শিষ্যসকলে এই বৰভেটি স্থান নিৰ্মাণ কৰিছিল। ঠেংগাল ভৱন। যোৰহাট জিলাত অৱস্থিত ই এক গুৰুত্বপূৰ্ণ ঐতিহাসিক অট্টালিকা। যোৰহাটৰ জালুকনীবাৰী নামৰ ঠাইত এই ভৱনটো অৱস্থিত। 1880 চনত ৰায়বাহাদুৰ শিৱপ্ৰসাদ বৰুৱাই এই ভৱনটো নিৰ্মাণ কৰিছিল। এইখিনিতে কেইটামান MCQ আপোনালোকলৈ লৈ আহিছোঁ। প্ৰথম MCQটো হৈছে পূৰ্বতে যোৰহাট কোন জিলাৰ লগত জড়িত আছিলে?
শিৱসাগৰ লখিমপুৰ গোলাঘাট one of the above none of the above হ'ব এটাও নহয় ইয়াৰ আনসাৰ হৈছে শিৱসাগৰ নেক্সট আহোম স্বৰ্গদেউ গৌৰীনাথ সিংহই ক'ৰ পৰা যোৰহাটলৈ ৰাজধানী স্থানান্তৰ কৰিছিল শিৱসাগৰ মাজুলী ৰংপুৰ চৰাইদেউ ইয়াৰ আনসাৰ হৈছে ৰংপুৰ বিশ্ববিখ্যাত টুকুলাই চাহ গৱেষণা কেন্দ্ৰ কোন জিলাত অৱস্থিত যোৰহাট গোলাঘাট শিৱসাগৰ নগাঁও ইয়াৰ আনসাৰ হৈছে যোৰহাট গাখীৰ বিজ্ঞান মহাবিদ্যালয় কলেজ অফ ডেয়াৰী সায়েন্স অসমৰ কোন জিলাত অৱস্থিত যোৰহাট ৰহা গুৱাহাটী গোলাঘাট ইয়াৰ আনসাৰ হৈছে যোৰহাট উত্তৰ পূব ভাৰতৰ দ্বিতীয় পুৰণি অভিযান্ত্ৰিক মহাবিদ্যালয় ক'ত অৱস্থিত গুৱাহাটী যোৰহাট নগাঁও গোলাঘাট ইয়াৰ আনসাৰ হৈছে যোৰহাট অসমৰ সাংস্কৃতিক ৰাজধানী বুলি কোন জিলাক অভিহিত কৰা হয় শিৱসাগৰ যোৰহাট গোলাঘাট ধেমাজি ইয়াৰ আনসাৰ হৈছে যোৰহাট ঢেকিয়াখোৱা বৰনামঘৰ কোনে প্ৰতিষ্ঠা কৰিছিল শংকৰদেৱ মাধৱদেৱ দামোদৰদেৱ বদলা আতা ইয়াৰ আনসাৰ হৈছে মাধৱদেৱ কিমান চনত হোলোঙাপাৰ গিবন অভয়াৰণ্যই বন্যপ্ৰাণী অভয়াৰণ্যৰ মৰ্যাদা লাভ কৰিছিল 1881 1997 1992 1998 ইয়াৰ আনসাৰ হৈছে 1997 এছিয়াৰ আটাইতকৈ পুৰণি জনপ্ৰিয় ক্লাব কি যোৰহাট জিমখানা ক্লাব গুৱাহাটী ক্লাব অফচাৰ্ছ ক্লাব এণ্ড লায়ন্স ক্লাব ইয়াৰ আনসাৰ হৈছে যোৰহাট জিমখানা ক্লাব কিমান তাৰিখে লাচিত দিৱস পালন কৰা হয় 24 অক্টোবৰ 24 ডিসেম্বৰ 24 নৱেম্বৰ 24 জুলাই ইয়াৰ আনসাৰ হৈছে 24 নৱেম্বৰ বীৰ লাচিতৰ 400 বছৰীয়া জন্ম জয়ন্তী কিমান চনত পালন কৰা হৈছিল 2022 2023 2024 2025 ইয়াৰ আনসাৰ হৈছে 2022 যোৰহাট সাৰ্বজনীন সভা কেতিয়া গঠন হৈছিল 1882 1883 1884 1885 ইয়াৰ আনসাৰ হৈছে 1884 টুকুলাই চাহ গৱেষণা কেন্দ্ৰ কিমান চনত গঠন হৈছিল 1910 1911 1912 1913 ইয়াৰ আনসাৰ হৈছে 1911 নলগোৱা উৎসৱ কোন জিলাত উদযাপন কৰা হয় শিৱসাগৰ যোৰহাট গোলাঘাট তিনচুকীয়া ইয়াৰ আনসাৰ হৈছে যোৰহাট অসমৰ প্ৰথমখন দৈনিক বাতৰি কাকতৰ নাম অৰুণোদয় আমাৰ অসম দৈনিক বাতৰি প্ৰতিদিন ইয়াৰ আনসাৰ হৈছে দৈনিক বাতৰি অসম দিৱস বা চুকাফা দিৱস কেতিয়া পালন কৰা হয় 2 ডিসেম্বৰ 3 ডিসেম্বৰ 10 ডিসেম্বৰ 16 ডিসেম্বৰ ইয়াৰ আনসাৰ হৈছে 2 ডিসেম্বৰ এছিয়াৰ ভিতৰত আটাইতকৈ পুৰণি গল্ফ কোৰ্স যোৰহাট জিমখানা ক্লাব গুৱাহাটী ক্লাব জুবিন ফেন্স ক্লাব এণ্ড লায়ন্স ক্লাব ইয়াৰ আনসাৰ হৈছে যোৰহাট জিমখানা ক্লাব এতিয়া আকৌ পুনৰ আহিছো যোৰহাট জিলাৰ ওপৰত কেইটামান ইনফৰমেশন লৈ চুকাফা সমন্বয় ক্ষেত্ৰ আহোম সাম্ৰাজ্যৰ প্ৰতিষ্ঠাপক স্বৰ্গদেউ চাওলুং চুকাফাৰ স্মৃতিত যোৰহাটত এই চুকাফা সমন্বয় ক্ষেত্ৰ স্থাপন কৰা হৈছে বংগাল পুখুৰী যোৰহাট চহৰত অৱস্থিত এক ঐতিহাসিক পুখুৰী হৈছে বংগাল পুখুৰী 1739 চনত আহোম স্বৰ্গদেউ শিৱসিংহৰ দিনত এই পুখুৰী খন্দা হৈছিল এই পুখুৰীৰ এটা ৰহস্য হৈছে বা এই পুখুৰীটোক বংগাল পুখুৰী বুলি কোৱাৰ নাম কাৰণটো হ'ল যে ৰূপালী সিং বংগাল নামৰ এজন বঙালী মানুহে আহোমৰ সেনাপতি বদন বৰফুকনক হত্যা কৰিছিল আমি সকলোৱে জানো বদন বৰফুকন কোন যিয়ে মানক আমাৰ অসমলৈ নিমন্ত্ৰণ কৰিছিল গতিকে পাছত তেওঁক মৃত্যুদণ্ড দিয়া হৈছিল আৰু তেওঁৰ পৰা পোৱা ধনেৰে পুখুৰীটো খন্দা হৈছিল আৰু সেয়েহে এই পুখুৰীটোক বংগাল পুখুৰী বুলি কোৱা হয় এনেকুৱা ধৰণৰ ইম্পৰ্টেন্ট ভিডিঅ' পাই থাকিবলৈ আমাৰ চেনেলটো সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব এইখিনি আছিল যোৰহাট জিলাৰ ইম্পৰ্টেন্ট ইনফৰমেশন উইথ MCQs গতিকে ভিডিঅ'টো যদি ভাল লাগিল তেন্তে লাইক শেয়াৰ এণ্ড কমেন্ট কৰিবলৈ নাপাহৰিব Thank you for watching this video. Bye bye.